চাপৰত কবিৰাজি কৰিবলৈ আহি ৰাইজৰ মুখত দুই ভণ্ড বাবা। কবিৰাজৰ নামত মহিলাক অশালীন ব্যৱহাৰ কৰাৰ অভিযোগ। এয়াজুৰ বেপাৰী আৰু মহম্মদ আলী নামৰ দুই ভণ্ডই পশ্চিমবংগৰ তুফানগঞ্জৰ পৰা আহি জৰা ফুকাৰ নামত চলাইছিল সন্ত্ৰাস। অৱশেষত ৰাইজে বাইকসহ দুই ভণ্ড কবিৰাজক কটাই দিয়ে চাপৰ আৰক্ষী। হয়, চাপৰত সংঘটিত হৈছে জৰা ফুকাৰ নামত এক চাঞ্চল্যকৰ ঘটনা। কবিৰাজৰ নামত দুই ভণ্ডই নিজে বাবা বুলি পৰিচয় দি মহিলাক অশালীন ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। উল্লেখযোগ্য যে পশ্চিমবংগৰ তুফানগঞ্জৰ পৰা প্ৰায়ে দুই নামধাৰী ভণ্ডই চাপৰত চলাইছিল জৰা ফুকাৰ নামত সন্ত্ৰাস। বৃহস্পতিবাৰেও পশ্চিমবংগৰ পৰা আহিছিল দুই ভণ্ড জৰা ফুকা কৰিবলৈ। দুই ভণ্ডৰ উদ্দেশ্য আছিল গাঁওখনৰ জীয়ৰী বোৱাৰীৰ ওপৰত। চাপৰৰ গান্ধী ময়দানৰ গাতে লাগি থকা টেষ্টি টাউন নামৰ দোকানখনলৈ আহিছিল চাহ খাবলৈ, যদিও দোকানখনৰ মালিক আছিল মহিলা। পূৰ্বতে ভণ্ড কবিৰাজে মহিলাক অশালীন ব্যৱহাৰ কৰে যদিও সুযোগ বুজি পলায়ন কৰিছিল। অৱশেষত আজি দুই ভণ্ডই সুযোগ বিচাৰি মহিলাজনীক বিভিন্ন ধৰণৰ কথা কৈ কিয় ধৰিছে ৰাইজে? এটাতো আমি আহিছিলোঁ ভাইটি পূজা কিবা পাথৰ তাঁতৰ বেচিছে পূজা পাল কৈছে, এটাতো মই নাজানো যে ভাইৰ লগত মানে ময়ো আহিলোঁ, এইটো মই জানো এই আহি থাকি গ'লো। এতিয়া ক'ত আহিছে মানে উমৰে মানে এই দোকানত আহিলোঁ চাহ মানে ভাবিলোঁ চাহ পানী খাম, তাৰ পৰা কথা ক'লোঁ তো তাৰ একটা মানে কাজৰ মানুহ আছে কয় কি কৰে তেওঁলোকে আমাৰ পাথৰ তাঁতৰ বেচাং ভাল মন্দলে মানে চাই দে পাথৰ তাঁতৰ ফুৱা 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 ভুয়া ফুফুয়া চিকিৎসা কৰে মানে পেটৰ কাৰণে মানুহে কাম কৰে। ভুৱা ভুৱা কাম কৰি আছে আপোনালোকে? পেটৰ কাৰণে ভুৱা কাম কৰি আছে আমাৰ আংটি টাংটি আছে এইবিলাক কামেই কৰি পেটৰ কাৰণে। আজি মানে এই মানুহজন মই বহুত দিনৰ পৰা চাই আছিলোঁ, ইয়াত মানে মই কমপ্লেইন পাইছিলোঁ যে ই মানে যেতিয়া এইটো টাইমত মানে বিশেষকৈ দুপৰীয়া টাইমটোত মানে ঘৰত যেতিয়া কোনো নাথাকে সেই সময়তে মানে ই সোমাই গৈ পেলাই মানে বিভিন্ন ধৰণৰ মানে বাহানা দি পেলাই বিভিন্ন ছোৱালীৰ গাত হাত দিয়ে। তো এইটো কথা মই শুনিছোঁ। তাৰপিছত মই মোৰ ঘৰতে এদিন আহিছিলে, ই আহি পেলাই মোৰ গাত হাত দিছে, কিন্তু সি সিদিনাখনে পলাই গৈছে, মই ধৰিব পৰা নাছিলোঁ। তো আজিতো আহিছে, আহি অহাৰ পিছত মই মানে কেছটো গম পালোঁ যে ই এটা আহিছে, এদিন হয়তো এদিন আহিবই, এই পলাই গ'লে কি হ'ব। তাৰপিছত আজি আহিছে, আহি অহাৰ পিছত মই তাক যেতিয়া দেখা পালোঁ মই তেতিয়া তাক মই পুলিচক খবৰ দিলোঁ। আহে মানে সি বিভিন্ন ধৰণৰ জৰা ফুকা তাবিজ কবচ তাৰপিছত আৰু বিভিন্ন ধৰণৰ পীঠ দৰকাৰৰ পৰা অহা বুলি কয়। সি কয় মই ধুবুৰীত যাওঁ, ধুবুৰীৰ মানুহ, কেতিয়াবা কয় বেংগলৰ মানুহ, এনেকৈ বিভিন্ন ধৰণৰ কথা কয়। আৰু যিবিলাক মানে ঔষধি বস্তু লৈ আহে সিহঁতৰ মানে যিবিলাক পাথৰ লৈ আহে, যে পাথৰৰ নামবিলাকে নাজানে, অৰিজিনেল সি পাথৰ বিক্ৰী কৰাৰ কৰ্তা নহয়েই, বুজি পাইছেনে? ই মানে তেনেকুৱা এটা ধৰক এনেকুৱা বদমাছ কিবা এটা জড়িত আৰু মানে লুটি পুটি খোৱা এটা কিছুমান থাকে নহয় যে মানুহক মানে লুটি পুটি খাই পেলাই মানে কি কৰে ঘৰখনত মানে কিবা এটা প্ৰব্লেমৰ সৃষ্টি কৰে, ঠিক তেনেকুৱাই আৰু। যাৰ কাৰণে মই আজি দেখা পালোঁ, মই হোটেলত আহিছে সেইটো কাৰণে মই দেখা পোৱাৰ পিছতে মই পূজা দিব ওলাইছোঁ। পূজা দিব ওলাওঁতে মই খবৰটো পালোঁ যে এনেকুৱা মানুহজন আহিছে। তাৰপিছত মই ছাৰক কৈছোঁ, ছাৰক ফোন কৰি পেলাই মই বস্তুখিনি মানে ছাৰক চমজাই দিলোঁ। মানুহ দুজন আছে, সিহঁতে মানে বিভিন্ন ধৰণৰ লগত আৰু এজন বেলেগ বেলেগ মানুহ লৈ আহে সিহঁতে মানে। আগতে বোলে বেলেগ মানুহ আনিছিলে, তাৰপিছত মোৰ ইয়াতে এবাৰ আহিছে যেতিয়া তেতিয়াও মই বেলেগ মানুহ এজনক লগত লৈ আহিছিলে, অকলে নাই আৰু কেতিয়াবা অকলেও আহিছে বুলি মই শুনিছোঁ। আজি কিন্তু লগত আৰু এজন মানুহ। চাপৰৰ পৰা ব্যুৰো ৰিপৰ্ট, অসম নৰ্থ ইষ্ট নিউজ লাইভ।